এবাৰ দুখন হ'ল ইয়াত, যোৱাবাৰ পাঁচখনমান হৈছিলে ওচৰৰ। চ' ভাল লাগিছে আহি, আৰু বিহু শেষ হৈছে আৰু লাহেকৈ, আৰু ভাগৰ লাগিছে। চ' বেলেগ কামো আছে, বেলেগ কামত এটা সোমাম এতিয়া আৰু 20 তাৰিখৰ পিছত। কি কি পৰিকল্পনা আছে নতুন? 20 তাৰিখে চাগে আমাৰ বিহু বুলি ক'লে লাষ্ট হ'ব, কেলকাতাত হ'ব। এবাৰ ডাঙৰকৈ পাতিছে তাত আমাৰ অসমবাসীয়ে। চ' কেলকাতাত যাম, ভাল লাগিব, 21 তাৰিখে ঘূৰি আহিম। আহি পৰিকল্পনা আছে, চিনেমাৰ কাম আছে, কিবা কিবি আছে। আকৌ জুনত ক'ৰবাত ক'ৰবাত যোৱাৰ কথা আছে, মানে নেক্সট চিনেমাৰ কাৰণে লোকেশ্যন চাব যোৱাৰ কথা আছে, বেলেগ বেলেগ জেগাত ক'ৰবাত ক'ৰবাত। সেইধৰণে বিহুটো শেষ হওক আছে প্লেন কৰি। গানৰ কাম আছে, নতুন ষ্টুডিঅ' বনাইছোঁ, ষ্টুডিঅ' কামো বাকী আছে। ষ্টুডিঅ'ৰ ভিতৰৰ কাম হৈ গ'ল, কিন্তু বাহিৰৰ কামবিলাক বাকী আছে, গেৰেজ চেজ বনাব আছে, এইবোৰ সেইবোৰত লাগিম। বৰ্তমানৰ যিখন চৰকাৰ আছে, 2 বছৰ সম্পূৰ্ণ কৰিলে 10ৰ ভিতৰত কিমান দিব দাদা, আপুনি যদি মূল্যায়ন কৰে? সেইটো এতিয়া মই কেনেকৈ কওঁ, সেইটো ৰাইজে ক'ব লাগিব। আৰু কাম হৈছে বাৰু, বহুত কাম হোৱা দেখিছোঁ। ৰাস্তা ঘাট পদূলি গোটেই চবতে চবে বনাইছে ধুনীয়াকৈ, বিভিন্ন আঁচনি আহিছে, কিবা কিবি কৰি থাকচোন। আৰু বাকী আৰু 3টা বছৰ আছে, এনেও টাইম লাগে অকণমান, এবছৰতে কৰিব নোৱাৰে চব কথা, প্লেনিং হ'লে টাইম লাগে। চ' আমি ৰুম, ভাল কাম হ'ব বুলি আশা কৰিছোঁ। আৰু নতুন জেনেৰেশ্যনক বুষ্ট আপ কৰা হৈছে বিভিন্ন ধৰণে, চ' সেইটো এটা ভাল কথা। আৰক্ষীৰ বহুত নতুন নতুন ষ্ট্ৰেটেজিজ দেখিছোঁ গোটেই অসমত, সেইটো এটা ভাল কথা। পাৰ্থ দাসত আছে, চব জি পি সিং চাব আছে, চ' ভাল কাম হ'ব আশা কৰিছোঁ। লোকসভা নিৰ্বাচন আহি আছে, কাক লৈ পেলাই কিবা ক'ব নেকি, যিহেতু আপুনি কাৰ বিৰোধিতা? কাৰ বস্তুটো, কাৰ বিৰোধিতাটো সদায় আছে, সদায় থাকিব মোৰ, সেইটো বেলেগ কথা। এতিয়া লোকসভা নিৰ্বাচন হওক, তাৰপিছত যদি কাৰ ইমপ্লিমেণ্ট কৰিব বিচাৰে তেতিয়া আমি প্ৰটেষ্ট কৰিম আমি, কিন্তু আগৰ নিচিনা নহয়, আমি বেলেগ ধৰণে কৰিম প্ৰটেষ্ট কৰিলে। আপুনি পৃথক ক্ষমতাপুৰৰ বিৰোধিতা কৰিছিল, তাৰপিছত আক্ৰাশৰ মাজত, সেইটো সেইবিলাক কথা নকওঁ এতিয়া। সেইটো মই নাই চাব, টাইম ক'ত পাইছোঁ, মোৰ সদায় আজি ইয়াত কালি তাত, চিনেমা চাই ভাল পাওঁ, কিন্তু চাব লাগিব, চাম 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 চাব মন আছে। পৰিকল্পনা তেনেকুৱা ধৰণৰ ষ্টৰি বনোৱাৰ পৰিকল্পনা কিবা আছে? নাই নাই, মোৰ ষ্টৰি সদায় বেলেগ হ'ব, মই কেৰেলা ষ্টৰি খেলিব।